ঘৰতে জ্বৰ হৈ আছিল, কথাটো লুকাই থৈছিলে। যেতিয়া অক্সিজেন কম হ'ল ইয়াত আহিলে, আহাৰ এক ঘণ্টাৰ পৰা ডেৰ ঘণ্টাৰ ভিতৰত তেওঁলোক মৃত্যুমুখত পৰিলে। লক্ষণ থকাৰ পাছতো কোভিড টেষ্ট নকৰাৰ ভয়ংকৰ ঘটনা। দীৰ্ঘদিন ধৰি জ্বৰ কাহত আক্ৰান্ত ব্যক্তিৰ কোভিডত মৃত্যু হৈছে মাজুলীত। চিকিৎসালয় পোৱাৰ পূৰ্বেই মৃত্যুক সাৱটিলে 28 বছৰীয়া মাজুলীৰ যুৱকে। মুমূৰ্ষ অৱস্থাত চিকিৎসালয় পোৱাৰ পাছতে মাজুলীৰ 44 বছৰীয়া মহিলাৰ মৃত্যু। হোম আইচলেশ্যনৰ ভয়ংকৰ পৰিণাম মাজুলীত। হোম আইচলেশ্যনত থকা 77 বছৰীয়া বৃদ্ধৰ হঠাৎ মৃত্যু। স্বাস্থ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈছে, জ্বৰ কাহ হলে কোভিড টেষ্ট কৰাওক তথা চিকিৎসালয়ত ভৰ্তি হওক। কিন্তু বিগত 15 দিন ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ থকাৰ পাছতো কোভিড টেষ্ট কৰা নাছিল মাজুলীৰ মকিনা গাঁৱৰ মনোজ শইকীয়া নামৰ যুৱকজনে। কোভিড টেষ্ট নকৰাকৈ ঘৰতে চিকিৎসা কৰি আছিল যুৱকজনে। কিন্তু দেওবাৰে দুপৰীয়া যুৱকজনে উশাহ নিশাহত কষ্ট পোৱাত পিতৃ মাতৃয়ে গড়মূৰ চিকিৎসালয়লৈ লৈ আহে, যদিও আদবাটতে মৃত্যুক আঁকোৱালি লয় 28 বছৰীয়া যুৱকজনে। চিকিৎসালয়ত কোভিড টেষ্ট কৰাত কোভিড পজিটিভ বুলি ধৰা পৰিল 28 বছৰীয়া মনোজ শইকীয়া। প্ৰথম অৱস্থাত আমি কাকো হোম আইচলেশ্যন দিয়া নাছিলোঁ, আমি হস্পিটেলত ৰাখিছিলোঁ। গতিকে কাৰোবাৰ অক্সিজেন ফল হৈছে, লগে লগে আমি যি ট্ৰিটমেণ্ট হয় আৰম্ভ কৰি দিছিলোঁ। তাৰপিছত মানুহে জেদ কৰিলে যে হোম আইচলেশ্যন লাগে। লাহে লাহে ঘৰত থকা পেচেণ্টসকলে অক্সিজেনো নোচোৱা হ'ল, ঘৰৰ মানুহৰ লগত ৰুমৰ ভিতৰতে ঘূৰি ফুৰে। গতিকে তাৰ ফলত তেওঁলোক যেতিয়া মেডিকেল এসময়ত আহি পায়, শতকৰা 90 জনৰ ভাল হৈ যায়। কিন্তু 10 জন যেতিয়া মেডিকেলত আহি পায়, তেতিয়া আৰু বচাব পৰা অৱস্থাত নাথাকে। বিগত এসপ্তাহ ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ আছিল মাজুলীৰ দীপালী সেনাপতি পাঠক। স্বাস্থ্যৰ অধিক অৱনতি ঘটাত শনিবাৰে ডিব্ৰুগড়ৰ এখন নাৰ্ছিং হোমত কোভিড টেষ্ট কৰাত ফলাফল আহিল পজিটিভ। ইয়াৰ পাছতে AMCHত 44 বছৰীয়া মহিলাগৰাকীক ভৰ্তি কৰোৱা হয়, যদিও মুমূৰ্ষ অৱস্থাত যোৱা মহিলাগৰাকীৰ প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলে চিকিৎসকে। চিকিৎসালয়ত ভৰ্তি হোৱাত যথেষ্ট পলম হ'ল 50ৰ অনুৰ্ধৰ এইগৰাকী কোভিড আক্ৰান্ত মহিলাৰ। ইপিনে শনিবাৰে কোভিড টেষ্টৰ ফলাফল পজিটিভ আহিছিল মাজুলীৰ লেখন চন্দ্ৰ ভূঞা নামৰ 77 বছৰীয়া ব্যক্তিজনৰ। কোভিড পজিটিভ হোৱা ব্যক্তিজনে হোম আইচলেশ্যনত থকাৰ সিদ্ধান্ত লয়। কিন্তু সন্ধিয়া ভাগলৈ হঠাৎ ঢলি পৰিল লেখন চন্দ্ৰ ভূঞা আৰু লগে লগে মৃত্যুক সাৱটিলে 77 বছৰীয়া লেখন চন্দ্ৰ ভূঞাই। উল্লেখযোগ্য যে ৰাজ্যত শনিবাৰে 8 জনকৈ কোভিড আক্ৰান্তৰ মৃত্যু হৈছে। অসমত কোভিডত মৃত্যুৰ সংখ্যা 548 জনলৈ বৃদ্ধি পালে। ইপিনে কোভিডত আক্ৰান্তৰ সংখ্যা অসমত হৈছেগৈ 1,55,453। শনিবাৰে ৰাজ্যত 2,595 জন ব্যক্তি আক্ৰান্ত হৈছে কোভিড-19ত। পজিটিভিটিৰ হাৰ 7.38%। আক্ৰান্তৰ সংখ্যা বৃদ্ধি তথা কোভিডত মৃত্যুৰ সংখ্যা বৃদ্ধি হোৱাৰ পাছতো অসমত মাস্ক পিন্ধাতকৈ নিপিন্ধা লোকৰ সংখ্যাই অধিক দেখিব। মাস্কখন সুৰক্ষা কবচ ৰূপে ব্যৱহাৰ কৰক বুলি বাৰে বাৰে স্বাস্থ্য বিভাগ, আৰক্ষী তথা সংবাদ মাধ্যমত কৈ অহাৰ পাছতো একাংশ এতিয়াও সজাগ সচেতন একেবাৰেই নহয়। যেন আৰক্ষী প্ৰশাসনৰ বাবেহে তেওঁলোকে মাস্কখন পিন্ধিছে। কিয় মাস্ক পিন্ধা নাই বুলি সুধিলেই বাহানা থাকে জিভাৰ আগতেই। গৰমৰ কাৰণে মই কৈ থলো এই কথা ক'লো এখেতে। অঁ নাকটো থাকি লওঁ, ফোনত কথা পাতি আছিলোঁ এইটো কাৰণে। আৰু এনে একাংশ লোকৰ বাবেই এতিয়া অসমত কোভিড যুদ্ধ অধিক দীঘলীয়া হ'বলৈ গৈ আছে। কেমেৰা পাৰ্চন বিটুৰ সৈতে মাজুলীৰ পৰা ৰঞ্জন বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।